তো আজি মোটামুটি সৰু পাই 11 বছৰমান ট্ৰিটমেণ্ট কৰি আছো হাঁহ ঘৰতে তিনিবাৰমান নিদি হ'লেও হাতা গেল তাৰপিছত বাহিৰত নিবৰ পৰা সেই নাই সুবিধা পোৱা নাই এতিয়া আৰু ট্ৰিটমেণ্ট কৰি কৰি আৰু পটাকি আৰু কাম কৰি আনিব চলাটো সুবিধা ঘৰ এখন চলাব লাগে এতিয়া আৰু মই এটাই অনুৰোধ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মোৰ যাতে ল'ৰাটোক যাতে সেইখিনি যদি ভাল কৰি আনিলে গোটেই সেইটোলৈ মই15 দিন ভৰ্তি হৈছিলোঁ তাৰপৰা ঘৰত ৰিলিজ দিয়াৰ অলপ 15 দিন পিছত ঘূৰি আমি ভৰ্তি হ'ব লগা হ'ল তেতিয়াৰ পৰা এতিয়ালৈকে চিকিৎসা কৰি আছোঁ আৰু কি অসুবিধাটো কি হৈ আছে? অসুবিধাটো তার নার্ভৰ প্ৰবলেম বুলি কৈছে আৰু মেণ্টেলিটো অলপ হৈ বুলি কৈছে আৰু একো কৰিব নোৱাৰে একো কৰিব পৰা নাই আৰু আমাৰ চিকিৎসা চলি আছে আৰু কিন্তু চিকিৎসা কৰিব অলপ অসুবিধা হৈ আছে অসুবিধা হৈ আছে চিকিৎসা কৰি আমি ভাগৰি পৰিছোঁ আৰু এতিয়া তাৰমানে দেউতা কৰোঁ অসুবিধা হয় কাম কাজৰ কাৰণে বা ছোৱালীটোৰ পঢ়া শুনা কৰাত হৈ কিনে পইচা পাব কাৰণে আমি হেৰি দিব পৰা নাই আৰু আমাৰ নিচা ওচৰৰ আৰু তাৰ বয়স এতিয়া 11-12 কিন্তু তাৰ সৰুৰ পৰাই মাজে মাজে পৰি যায় আৰু থু পেলাই কিবা যদি কোনোবাই ডাঙৰকৈ কথা কয় হঠাৎ পৰি যায় সহ্য কৰিব নোৱাৰে কাৰণটো কি চিকিৎসাও কৰি আছেই কেতিয়াবা নোৱাৰেও চিকিৎসা কৰিব হাজিৰা কৰা মানুহ পইচাও নাথাকে মানে কেতিয়াবা ঔষধ আনিবাৰ পইচা নিমিলে নোৱাৰাৰ কাৰণে সুচিকিৎসাও কৰিব পৰা নাই কেতিয়াবা আনে কেতিয়াবা নহয় পইচাই নিমিলে ছোৱালী এটা এবাৰ পিউ ফাৰ্ষ্ট ইয়াৰ পঢ়ি আছে হাই ছেকেণ্ডেৰীত কিন্তু তেওঁকো চাব না খোৱা লোৱাটোৱে দিব না চিকিৎসাই কৰিব বৰ দুখৰ বিষয় আৰু তে আমিও ক'তো উপায় নাপাওঁ নাপায় আৰু বৰ বিমূৰত পৰিস্থিতি আৰু আমি বিচাৰিছোঁ কি এই ল'ৰাটো যেন স্বাস্থ্য নাগৰিক হয় তেখেতে যে আমাৰ হেমন্ত বিশ্ব শৰ্মাদেৱে তেখেতক ভাল চিকিৎসা এটা কৰি সু বাচ্চা কৰি তুলিব পাৰে বা আমাৰ এটা নাগৰিক ভাল নাগৰিক হয় তাৰ বাবে আমি ধন্যবাদ জনাইছোঁ তেখেতে যেন প্ৰাৰ্থনা কৰিছোঁ যে তেওঁ তেখেতে আমাক বহু নিয়াও দেখিছোঁ বহু ঠাইৰ পৰা আমাৰ পৰা নিয়া নাই কিন্তু আমাৰো এটা আছে যেতিয়া তেখেতে নিলি ভালদৰে চিকিৎসা কৰিলে আমি ভাল পাওঁ আৰু আমি জনাত ল'ৰাটো সৰুৰ পৰাই তাৰমানে বিকলাংগ হৈছে মেণ্টেলি তাৰ অলপ প্ৰব্লেম আছে যাত আৰু যাকে তাকে কেতিয়াবা থুচু মাৰে হঠাৎ বেউজে চকে বজাৰে পৰে কেতিয়াবা যি একো দুৰ্ঘটনা হোৱা নাই সেইটোৱে ভগৱানৰ ওচৰত ধন্যবাদ দিব লাগিব দুৰ্ঘটনা সদায় হোৱাৰ পথত এই ৰহটোৰ আৰু চৰকাৰী ধৰণৰ কোনো ধৰণৰ সাহাৰ্য পোৱা নাই এতিয়ালৈকে একদম দৰিদ্ৰ মানুহ খাই কিবাকৈ চলি আছে ডাঙৰ ছোৱালী এজনী আছে ছোৱালীজনীও পঢ়াত অসুবিধা আছে দেউতাকে হাজিৰা কৰি চলাই থাকে যিকেইটা পইচা হাজিৰা কৰি পায় সেইকেইটা পইচা তাৰ মেডিচিনতে গুচি যায় গতিকে আমাৰ মামা যিহেতু আছে মামাৰ তৰফৰ পৰা তেখেতক বাংগালোৰ নিয়াৰ ব্যৱস্থাটো কৰি দিলে ভাল হয় এইখিনি আমাৰ হাজো সমষ্টিৰ অন্তৰ্গত বাহিৰৰ গালকে ঔষধীয়া কেটেগৰীৰ মানুহৰ বহুত প্ৰতিনিধি আহে বহুত প্ৰতিশ্ৰুতি দিয়ে কিন্তু কাকো ফল নধৰে প্ৰতিশ্ৰুতিৰ বন্যা বহুত থাকে ইয়াতে কিনো কম আৰু সদায় এইটো কথা ক'বলগীয়া হৈছে গতিকে আমাৰ গাঁৱৰ পৰা আমি অনুৰোধ জনাম এইটো আমাৰ ঘৰৰ পৰা ল'ৰাটোক চিকিৎসা কৰি দিয়ে চিকিৎসাটো কৰি দিয়ে আৰু নাই অলপ কিবা ঠিক কৰি দি থ আমি জনাত ল'ৰাটো সৰকাৰ মামা
সবুকে মানে এটো মই অনুরোধ জনাইছো যে এই লড়াজনক যেন উচ্চ চিকিৎসা করায় ভাল এটা মানে পরিয়ালটুক মানে হাইর মানে পাত্র যোগায় আর মানে